Hey everyone, welcome back to our new vlog. So guys, আমি এতিয়া গৈ আছো ভিক্টোরিয়া সাবৰ কাৰণে। আজি আমাৰ অসমৰ থকা বন্ধু লাগিছে ইয়াত। কি বন্ধু পাইলো সবৰ লেকচাৰ দিছ নে? গপচপ মূল কি কৰি এটা গান্ধে হৈছে জুটা। ওটা এটা সামনে। মানে একেবাৰে গপচপ আৰম্ভ হৈ গৈছে আৰু। ওকে। খতম? ই ওকে খতম। গাইজ ইয়াত পুৰিয়া সবজি হ'ব। গাইজ আমি পুৰি সবজি খাই ওলাইছো এতিয়া। ইয়াতে পুৰিটো কচৰি কয় ন, আবলাও কৈছিলোঁ। बहुत धुनिया बनाई से एकदम टेस्टी और कि जलकिया चटनी दिसे कि बम जल जला मैं एकदम मजा लगे गई खा कर लैसो कल इको पार्क सबर कारण आज तो पूरा गा मैं भरी चरी पूरा विषे जेनेकै चले उठिले मैंने शांति लगे और बास बिल्कुल मैं इन घट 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 और एक स्पीड चलाय ना मैंने भारे सब गाड़ी फेल कर स्पीड चलाय लगे मैं नुधरा के ना उफरी मैं बास मैंने घटाले खासी कल अहार टाइम सीट पा ना खड़ा कमे 50 मिनिट मान रास्ता खड़ा होने भरी विषे ना मैं इतना स्टील आम ऊल कर देखिसे गाइज हेलिकप्टर इक उठ पे अच्छा सौक देखा पासी हेलिकप्टर इनके राखी थे टायर्ड आज टायर्ड टायर्ड ये अमार अकम टाइप पाइप लगे ना ने कि कह गाइज पथार बिल्कुल দাদা এখান থেকে ইডেন গার্ডেনসের সামনে কি ইডেন গার্ডেন কাছেই আচ্ছা আচ্ছা স্যার গট প্রজেক্ট করি আপনি ইয়া গাইস সাউক সো ঘুরা গরে ভিক্টোরিয়ার সম্মুখত ঘুরা ঘুরা করতে আছে না गाइज विक्टोरिया मैंने इतने कुरी पड़े अकमान इतना मर्निंग टाइम जीतु ये अक बगा बगा देखी आस ऊर पर भल्के देखा बार इन्मुख इनके फूड स्टल किसान आरो मानु इमान इन्मुख इनके स्टैच्यू बनवा फ्रंटर साइडर पर देखा लगे एक्चुअली सो गाइज इतना सी आनब ग टिकेट अनार लगते आमी एंट्री करिम विक्टोरिया सो गाइज कीप वाचिंग आमी टिकेट टिकेट लई ललो इतना जाम भितरले एंट्री गेट तलत देखी से गाइज एबलाक खिलगुटी इमान धुनिया धुनिया बोल अकमान लई जाम घर गई बोला सजाम नेकि ताके मु एनका लागिस गार्डेन तो बहुत धुनिया न विक्टोरिया टिकेट प्राइस कि 30 रुपीज ओनली आढ़ डॉलर टिकेट तो नहब इमान कम दाम मैं थके ना जो मानु एन्जय कर मेन थके पार्पज लुट निका नहीं पूरा क्लोज पाई गई मोर पीछे देखी से गाइज मेन के लगे गाइज Look at that huge monument. Damn. Sano kitna rango? Uff. Ma. Poksake bahut dango no. Bahut. Bhara suno bolo pokkan no be na. Report bola na lasa sab. Sabhi phale ne era panoramic view dikha sabhi ko. Ere bronze hai gompa gote Bronze? Hmm.
এই গোটেই স্ট্যাচুটো ব্রঞ্জৰ হয় ও গড গাইজ দিস ইজ রিয়েলি হিউজ ড্যাম আসলে কিতনা ডাঙৰে গোটেই ভিউটো একলগত আহিছেনে বাৰু নাই একলগতো কেচৰ নহয় আৰু গাৰ্ডেন কিটা চাওক কিমান ধুনীয়াকে মেইনটেইন কৰি কাটি ৰাখিছে নহয় যিমান কাষলে চাপি অহাৰ নিচিনা হৈ আছে সিমানে এনেকুৱা লগা নাই নিজকে বহুত সৰু কত ডাঙৰ এনেকুৱা লাগিছে নহয় যদি কিন্তু কাগজেৰে বনাই ধৰিছে নিচিনা লাইনত গৈ আছে এতিয়া ভিতৰলৈ এণ্ট্ৰি ল'বলৈ সেইটোত আপুনি ভাবচোন লাইক থাকে ন যে মানে এইটো এক্সেক্টলি বনাইছিল বুলি মই নাজানো চাব লাগিব বাট থাকে ন যে ইনফ্ৰাষ্ট্ৰাকচাৰ সেইটোৱেতো অঁ ভিক্টৰিয়া কোচোন কুইন তেখেতৰ এইটো সেইটো হৈছে বনোৱা টাইমৰ ফটো দেখিছেনে গাইজ ইনফ্ৰাষ্ট্ৰাকচাৰটো বিল্ড কেনেকৈ হৈছিল সেইটো নেতাজীৰ আগৰ টাইমৰ ভিডিঅ' চলাই ৰাখিছে ইয়াত সেইটো নেতাজী সুভাষ চন্দ্ৰ বোস OMG Why did Netaji resign from Congress presidency? Look at this letter. The size of the letter. Handwriting is like, you can see it. Oh. An Enfield gun. World War I prototype of this were used in Indian Revolt of 1857. দেখিছে না গানটো গাইজ এইটো কি এইটো হল এইটো হল আখন জেকেট এনে লং অফ হেয়ার অফ টায়ার টোপ বাকিটো আপোনালোকে চাই ল'ব পঢ়ি ল'ব এইটো চাওক গাইজ হ'ব গাইজ এইবিলাক সেইটো টাইমত ৰিয়েলত পিন্ধিছিলে পিন্ধা বস্তু ৰাখি থৈছে এইটো কি হয় এইবিলাক চাওক আৰ্টি ক্ৰাফ্ট স্কুল সৰু মিনিয়েচাৰ এণ্ড এইটো নহয় বাৰু এইজনী নহয় চাওঁ চাওঁ অৰিজিনেল মডেল বাই ডব্লিউ এমৰ চেনাচা এই মডেলটো মানে যোনটো থট আছিল যাৰ যে এইটো বনোৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো তেখেতে মানে এইটো সৰু যোনটো মডেলটো বনাই ফাৰ্ষ্টত ৰাখিছিল সেই এক্সেক্ট মডেলটোৱে হয় এইটো আৰু গাইজ এইটো দেখা পাইছে ইমান ডাঙৰ পেইণ্টিং এইটো হাতেৰে কৰা পেইণ্টিং ইমান ডাঙৰ চাওক এইটো ৰুমত প্ৰায় পেইণ্টিংছে ভৰ্তি হৈ আছে বাপৰে এখন আৰু পেইণ্টিং
This is amazing. Head to time or piano. ये देखिए, ये नहीं, इनके पीछे ये है ब्रिटिश. মার্চেন্ট শিপ হচ্ছে ইস্ট ইন্ডিয়ান কোম্পানি হয় তেতিয়া এটা মানে আরে মডেল না বানাই থৈছিলে এই হিয়টো শিপ আছে যে আহিছিল না যে ইয়াত বিজনেস কৰিব লৈ বুলি কৈ পেলাই আহি পেলাই আমাৰ ইণ্ডিয়াক বুলি কেলি দিলে তে তেখেত সকলো শিপ কৰ মডেল বেচা কত ডাঙৰে আচ্ছা যিবিলাক বস্তু দেখিছোঁ বহুত বস্তু বেলেগ বেলেগ বস্তু আছে এতিয়া বন্ধ কৰি থৈ দিছে নহ'লে আৰু বহুত ইণ্টাৰেষ্টিং বস্তু আছে এতিয়া খালি প্ৰত্যেকটা বস্তু অকণমান অকণমান ভিডিঅ' আৰু খালি হেৰি ৰাখি থৈ দিছে আগৰ টাইমৰ বন্ধু গোলা বাৰুদ এইবিলাক বহুত বস্তু আছে যিবিলাক সব নাইকিয়া মানে এটা নাইকিয়া মানে কি হ'লে বেলেগ ক'ৰবাত ৰাখিছে যোনটো বস্তু এতিয়া আমি দেখাই পোৱা নাই এতিয়া ফটোজ লগোৱা আছে মানে মাইণ্ডৰ চেম্পিয়ন মানে ঠিক আছে যে ফটোজ উঠোৱা যিবিলাক চাওক এইটো ইয়ং মাইণ্ড ফৰ এ কম্পেচনেল ৱৰ্ল্ড ইয়াত যিমান ফটোগ্ৰাফ উঠোৱা হৈছে এইবিলাক সব এইবিলাক ফটোগ্ৰাফাৰে মানে কি আৰু এইবিলাক 15-17 বছৰৰ এইবিলাক ফটোগ্ৰাফাৰে ফটো উঠাইছে তো ইহঁতৰ মেমৰিজ ৱাইজ ৰাখি থৈছে আৰু মেমৰি বুলি উৎসাহ হিচাপে যোনকেইটা ফটো সবতে ভাল হৈছে সেইবিলাকক ইয়াত মানে এনেকুৱা হিচাপে লগোৱা আছে যেনেকৈ এইবিলাক সব নাম চাম দিয়া আছে এইটো চাব পাৰে আপোনালোকে এই দেখো প্ৰিয়াম মুন্দ্ৰা মডাৰ্ণ হাই স্কুল ফৰ গাৰ্লছ কি থট লৈ পেলাই ফটো উঠাইছিল কি হিচাপে উঠাইছিল চব লিখা আছে ফটোখিনি অকণমান ধুনীয়া ন ক্লাইমেট চেঞ্জৰ কাৰণে তুমি কি কৰিবা নিজৰ থট আছে লিখি পেলাই দিব পাৰে ইয়াত লিখি পেলাই নিজে নোট হিচাপত ইয়াতে অফ কৰিব পাৰে সিহঁতে তেতিয়া এইটো বস্তুটোক যেতিয়া যদি কাৰোবাক মানে বহুত বস্তু আছে দেখা নাই নাই এতিয়া এইবিলাকতো একোৱেই নহয় এইবিলাক এনেকে ইমান এতিয়া থট চলি আছে ইয়াত যেতিয়া মানুহ আছিলে ব্ৰিটিছবিলাক আছিলে সিহঁতে কেনেকুৱা এটা এনভাইৰনমেণ্টত আছিলে ন গাইজ এইফালেদি এক্সিট হয় এক্সিট পাৰ্টতে এটা টোপ ৰাখি থৈছে মানে ৰুম প্ৰায় খালীয়ে আছে লকড আছে মানে নো এণ্ট্ৰি নো এণ্ট্ৰিয়ে হৈ আছে তো আৰু কিবা কিবি বস্তু আছিলে বোলে সি কোৱা হিচাপত তো থকা হয় ভাল লাগিলে হয় আৰু যিমান কণ আছে ইটছ নাইচ ইয়াৰ বাহিৰৰ গাৰ্ডেনটো বহুত ধুনীয়া আছে মানে বহুতেই হিউজ বহুত ধুনীয়া আৰু গোটেই গাৰ্ডেনটোৰ মাজত এই তলত এইবিলাক শিলগুটি দিয়া আছে এইখন গাৰ্ডেন বহুতেই ডাঙৰ গাৰ্ডেনটো থাকে টিভিত যে দেখা পাওঁ যে কিছুমান ইংলিছ মুভিত যে দেখাই যে গাৰ্ডেনবিলাক একদম সেনেকুৱাই আৰু মানে গছবিলাক এনেকুৱা নহয় এটাৰ পিছত এটাই লগাই থৈ দিছে এটাৰ পিছত এটাৰ কাৰণে ডিষ্টেঞ্চ ৰাখিছে আৰু যিমানটো ডিষ্টেঞ্চ আছে সেইটো ছেইম ডিষ্টেঞ্চত মানে ট্ৰিবিলাক লগাইছে সেইটো কাৰণে বহুত ধুনীয়া লাগি আছে
কমেন্ট সেকশনত জানাব কারণ ভিডিও করার ভিতর এলাও নাই থাকে না যে ব্লগ বনার হিসাব আপনার দেখাবর কারণে চুপ চুপকে মানে ভিডিও বনার নিচিনা হয়েছে আর ফ্ল্যাশ অন করব নি সো সেইটো কারণে ফ্ল্যাশ জ্বলোৱা নাই কিছু আন্ধাৰ আন্ধাৰো হৈ আছে কিন্তু মই ভাবিছোঁ এবাৰ এই ঘূৰা ৰাইডটোৰ কথা এবাৰ সুধি চাওঁ কিমান প্ৰাইচ হয় নহয় অকণমান দূৰ হ'লেও মানে অকণমান হ'লেও মানে বেছি দূৰ নাযাওঁ অকণমান হ'লেও মানে বাছ এক্সপিৰিয়েঞ্চটো ল'বৰ কাৰণে যিহেতু আহিছোঁ হিচাপত আমাৰ তাততো এইবিলাক নাই কলকাতা হিচাপতে দুই এটা বস্তু আছে যোনটো অকণমান ইউনিক আছে সেইটো অকণমান এক্সপিৰিয়েঞ্চ লৈ নগ'লেও অকণমান ৰিগ্ৰেট থাকি যাব দেখা পাইছে আপোনালোকে এতিয়া আমি বহি আছো এই হর্স রাইডিংৰ এখন কাৰত কাৰত এইটো মানে ঘোঁৰা গাইড ঘোঁৰা গাইড বহি আছো আৰু এইখিনি নামাবে আৰু গাইজ ইয়াত বহুত দাম 500 টকা খালি এটা ৰাউণ্ড মাৰি মানে কে 500 টকা ল'ব কিন্তু মানে সেয়াই আৰু নুঠিলে মনটো বেয়া লাগি থাকিব না পিছত ৰিগ্ৰেট হ'ব যে আহিলো নুঠিলো হিচাপত তো উঠি লৈছো নেকি একদম গাইজ পুরা কুইন কুইন ফিল লাগিছে আ লাইটটা মানে লাইট বিল লাগে হেয়া ইসে ভিক্টোরিয়া আর আমি এখন মুখে দি গই আছো এটা ধুনিয়াকে ভাল লাগি আছে গাইজ দেখিছে এইটো একদম পুরো ভাল লাগিছে ন রস রস লাগিছে আমি এতিয়া ভিক্টোরিয়ার বাহিরত আছো আগফালে বহি আছো একদম সন্মুখত ভিক্টোরিয়া এনজয় করে আছো তুমি চিঁড়ি গিয়ে আছা কি আৰু এইফালে মই চিপছ আৰু লিমকা খাই আছো আৰু এইফালে ই কি কৰি আছে জানো ই বেলুন ফুটাব মা ফুটিলে